নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ছাত্ৰৰ ব্লেকমেইলিংৰ বলি হৈ ছাত্ৰী আত্মহননৰ ঘটনা তদন্ত মহানগৰ আৰক্ষী সিআইডিলৈ প্ৰেৰণ কৰিছে মৃত ছাত্ৰীগৰাকীৰ মোবাইল ফোন মলবাৰে পানী খাটিৰ হোষ্টেলত উদ্ধাৰ কৰা হৈছিল ডাউনটাউন বিশ্ববিদ্যালয়ৰ ছাত্ৰীগৰাকীৰ মৃতদেহ মহানগৰীৰ মহিলাৰ শ্লীলতা হানি কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হ'ল চৰকাৰী গাঁওবুঢ়া দ্বিতীয় গাঁওবুঢ়া ধাৰাপুৰৰ ধৰ্মকান্ত কলিতা পুত্ৰৰ বাবে বিদ্যালয়ত নাম ভৰ্তিৰ প্ৰমাণ পত্ৰ বিচাৰি গৈছিল মহিলাগৰাকী মহানগৰীৰ হাতীশিলাৰ বনভোজস্থলীত অঘটন টুলুঙা নাও চলাই থাকোঁতে ব্ৰহ্মপুত্ৰত পৰি মৃত্যু যুৱকৰ মৃত যুৱকজন বাইহাটা চাৰিআলিৰ অবিনাশ ডেকা গণৰাজ্য দিৱসৰ দিনা দবকাত অঘটন দবকা লালংগাঁও প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকক আক্ৰমণ আহত প্ৰধান শিক্ষকজনৰ নাম হৈছে কমৰুল ইছলাম লস্কৰ ৰঙিয়াৰ কৰ্তা ঘাটত আৰক্ষীৰ জোৱানৰ মৃতদেহ উদ্ধাৰ কালভাৰ্টৰ সমীপত উদ্ধাৰ হৈছে আৰক্ষীৰ মৃতদেহ মৃত লোকজন ৰঙিয়াৰ সমীপৰ ধুহিৰ আলম ৰহমান নাগালেণ্ডৰ ৰুচাইন ভিলেজৰ কয়লা খনিৰ মালিকক গ্ৰেপ্তাৰ দুটা লোকজন ৰেঞ্জামু লুথা ঘটনাস্থলীৰ পৰা পলায়ন অসমৰ দুই খনিৰ মালিক কয়লা খনিটোত বৃহস্পতিবাৰে জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু খাব দিছিল অসমৰ ছয় শ্ৰমিকে মৃত ছয়জন শ্ৰমিকৰ ঘৰ হৈছে ধনশিৰি মহকুমাৰ অসম নাগালেণ্ড সীমান্তৰ সোণাপুৰত কয়লা খনন কৰি থকা অৱস্থাতে বিষাক্ত গেছ আৰু জুই নিৰ্গত হৈ সৃষ্টি হৈছিল ভয়াৱহ পৰিস্থিতিৰ আহত আন চাৰি শ্ৰমিক বৰহমপুৰৰ চলচলি মুছলমান গাঁৱত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য পানী যোগান আঁচনিৰ গৃহত উদ্ধাৰ কৰা হৈছে এজন যুৱকৰ মৃতদেহ যুৱকজনক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ শিৱসাগৰৰ অসামৰিক চিকিৎসালয় চৌহদৰ পিটনিত উদ্ধাৰ নিৰ্দিষ্ট ৰোগীৰ মৃতদেহ মৃত্যু লোকজন জয়সাগৰৰ জোনাকী নগৰৰ নিবাসী দয়াল ভাগৱতী ঊনৈশ জানুৱাৰীত ভৰ্তি কৰোৱা হৈছিল চিকিৎসালয়ত লোকজনক পতনৰ পথত বিহাৰ চৰকাৰ বিহাৰত জে ডি ইউ বিজেপি চৰকাৰ প্ৰায় নিশ্চিত দেওবাৰে নীতিশ কুমাৰে শপত গ্ৰহণ কৰাৰ সম্ভাৱনা জে ডি ইউ সূত্ৰত এই কথা প্ৰকাশ বিজেপিৰ সুশীল মোদী হ'ব উপ মুখ্যমন্ত্ৰী বিহাৰত পুনৰ আৰম্ভ হৈছে নম্বৰৰ খেল শনিবাৰে পাটনাত হ'ব বিহাৰ বিজেপিৰ বৈঠক বৈঠকত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ পুনৰ এন ডি এত যোগ দিব নেকি নীতিশ কুমাৰে বিহাৰত ক্ৰমাৎ উত্তপ্ত ৰাজনৈতিক গতিবিধি যিকোনো মুহূৰ্ততে পদত্যাগ কৰিব পাৰে মুখ্যমন্ত্ৰী নীতিশ কুমাৰে বৃহস্পতিবাৰে বিয়লি ৰাজ্যপালক পুনৰ সাক্ষাৎ কৰিব নীতিশ কুমাৰে তেজস্বী যাদৱ লালু প্ৰসাদ যাদৱৰ জৰুৰী বৈঠক নীতিশৰ বাবে বিজেপিৰ দুৱাৰ মুকলি বুলি মন্তব্য সুশীল মোদীৰ নীতিশ কুমাৰ সাজু বুলি মন্তব্য জ্ঞানেন্দ্ৰ সিং জ্ঞানুৰ প্ৰধানমন্ত্ৰী মোদীয়ে নীতিশ কুমাৰক পচন্দ কৰে বুলি মন্তব্য বিজেপি বিধায়কজনৰ বাক্সাত নাৰিকল গছ কাটিবলৈ গৈ মৃত্যু এজনৰ বিয়াল্লিছ বছৰীয়া লোকৰ দুমুনিৰ নিকটৱৰ্তী জাৰাবাৰী শুকাভ ঘটনা কটা নাৰিকল গছ পৰি মৃত্যু হৈছে ইউছুফ আলী নামৰ লোকজনৰ ৰাহুল গান্ধীৰ ভাৰত জোৰৰ সময়ছোৱাতেই ভাগ ভাগ হ'বলৈ ধৰিছে ইণ্ডি এলায়েন্স লোকসভা নিৰ্বাচনৰ পূৰ্বে বিৰোধী ঐক্যৰ সংঘ এৰি শাসকীয় এন ডি এৰ কাষলৈ জে ডি ইউ নীতিশ কুমাৰৰ স্থিতিত বিৰোধী ঐক্যত চুনামি আজি দেশৰ 75 গণৰাজ্য দিৱস দিল্লীৰ কৰ্তব্য পথত ৰাষ্ট্ৰীয় পতাকা উন্মোচন দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ দিল্লীৰ গণৰাজ্য দিৱসত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'ৰ খানাপাৰাত কেন্দ্ৰীয়ভাৱে উদযাপন দেশৰ 75 গণৰাজ্য দিৱস খানাপাৰাত তিৰংগা পতাকা উন্মোচন কৰে ৰাজ্যপাল গোলাপ চাৰ কাটাৰিয়াই মুখ্য অতিথিৰূপে উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চুবুৰীয়া ৰাজ্যসমূহৰ লগত সীমা সমস্যা সন্দৰ্ভত ৰাজ্যপালৰ ভাষণ অসম অৰুণাচলৰ মাজত 123টা বিবদমান এলেকাৰ 71টা এলেকাৰ সমস্যা সমাধান হৈছে 50টা নতুন সীমান্ত চকী স্থাপনৰ প্ৰস্তাৱ চৰকাৰৰ 2026 চনৰ ৰাজ্যত বাল্য বিবাহ নিৰ্মূলৰ লক্ষ্য চৰকাৰ 2023 চনত বাল্য বিবাহৰ ঘটনা জড়িত 8,800 লোকৰ বিৰুদ্ধে 5,347 গোচৰ ৰুজু কৰা হৈছে ঘটনাত 4,407 অভিযুক্তক কৰা হৈছে গ্ৰেপ্তাৰ 2025ৰ ভিতৰত গুৱাহাটী মহানগৰীক 100% সেউজ কৰাৰ লক্ষ্য গুৱাহাটীৰ নিচিনাকৈ গোলাঘাট তিনিচুকীয়া শোণিতপুৰ আদিত উদ্ভিদ বিজ্ঞান উদ্যান স্থাপন কৰা হ'ব অসম মালা আঁচনিৰ জৰিয়তে 1,000খনৰ অধিক দলং নিৰ্মাণ আৰু মেৰামতিৰ কাম হ'ব ৰাজ্যিক ঘৰুৱা উৎপাদনে 5,00,000 কোটি টকাৰ সীমা অতিক্ৰম কৰিছে গ্ৰাম্য আন্তঃগাঁথনিৰ উন্নয়ন পুঁজিৰ আবণ্টন 3,100 কোটি টকালৈ বৃদ্ধি এই বছৰ 7.04 লাখ মেট্ৰিক টন ধান ক্ৰয়ৰ লক্ষ্য চৰকাৰৰ বিগত বৰ্ষত অসমৰ পৰা 1,185 কোটি টকাৰ কৃষিজাত সামগ্ৰীৰ ৰপ্তানি শ্ৰদ্ধাঞ্জলি কাননত তিৰংগা পতাকা উন্মোচন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শ্ৰদ্ধাঞ্জলি কাননত ত্যাগ আৰু দেশপ্ৰেমৰ চানিকিৰে দীপ্তমান অমৰ শ্বহীদৰ বেদীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন মুখ্যমন্ত্ৰীৰ অসম বিধানসভা চৌহদতো গণৰাজ্য দিৱস পালন অসম বিধানসভা প্ৰকল্পত ৰাষ্ট্ৰীয় পতাকা উন্মোচন কৰে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে দেশৰ সৰ্বোচ্চ অসামৰিক সন্মান পদ্মবিভূষণ বঁটা আগবঢ়োৱা হৈছে 5 গৰাকী ব্যক্তিলৈ পদ্মভূষণ সন্মান আগবঢ়োৱা দেশৰ 17 গৰাকী ব্যক্তিলৈ একেদৰে বিভিন্ন ক্ষেত্ৰত আগবঢ়োৱা উৎকৃষ্ট সেৱাৰ বাবে 110 গৰাকী লোকক আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান এই সন্মানৰ তালিকাত আছে 30 গৰাকী মহিলা প্ৰৱাসী ভাৰতীয় বিদেশী নাগৰিক ভাৰতীয় মূলৰ ব্যক্তিকে ধৰি মুঠ 8জনলৈ আগবঢ়োৱা হৈছে সন্মান এইবাৰ মৰণোত্তৰভাৱে 9 গৰাকী ব্যক্তিলৈ আগবঢ়োৱা হৈছে পদ্ম সন্মান অসমৰ 3 গৰাকী ব্যক্তি লাভ কৰিছে পদ্মশ্ৰী সন্মান গোৱালপাৰাৰ পাৰ্বতী বৰুৱা চিৰাঙৰ সৰ্বেশ্বৰ বসুমতাৰী আৰু দৰঙৰ দুধ ভূঞালৈও আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান
পদ্মশ্রী সন্মান প্রাপক পার্বতী বড়া গোয়ালপরিয়া লোকগীতর প্রখ্যাত শিল্পী প্রয়াত প্রতিমা বড়া পাণ্ডের ভগ্নী দেশের একমাত্র মহিলা মাউত পার্বতী বড়া ৬৫ বছর হাতী চালনাত জড়িত পার্বতী বড়া পদ্মশ্রী সন্মান লাভ করে আনন্দিত দ্রুণ ভূঁইয়া দ্রুণ ভূঁইয়া ১৫ বছর বয়সের পর জড়িত হয়ে আছিল লোক সংস্কৃতির ক্ষেত্র দ্রুণ ভূঁইয়া পরিবেশন করলে রামক স্মরণ করে পরিবেশন সুকমানানি পূজাপালি আনুষ্ঠানিক শিক্ষা অবিহনে বিটিআরত কৃষি বিপ্লবর ঘোষণা করেছে চিরাঙ্গ সর্বেশ্বর বসুমতারীয়ে নতুন নতুন উদ্ভাবনী কৃষি পদ্ধতি আর কঠোর পরিশ্রমের সফলতা লাভ করেছে কৃষকজনে গণরাজ্য দিবস উপলক্ষে ১১৩২ জন জওয়ানলোকে সাহসিকতা আর সেবা পদক আরক্ষী অগ্নিমাপক বাহিনী গৃহরক্ষী বাহিনী অসামরিক প্রতিরক্ষা বাহিনীর জওয়ানলৈ সাহসিকতা আর সেবার পদক এবার দুজনলৈ রাষ্ট্রপতির সাহসিকতা পদক ২৭৫ জনলৈ সাহসিকতা পদক ১০২ জনলৈ রাষ্ট্রপতির উৎকৃষ্ট সেবা পদক ৭৫৩ জনলৈ আগবঢ়াব উৎকৃষ্ট সেবা পদক গণরাজ্য দিবসের দিনাই এন আই এর রূপর পদক আই পি এস বিষয়া শঙ্কর ব্রত রায় মেধিল এন আই এর সঞ্চালক প্রধানের পর পদক লাভ করা প্রথমগী শঙ্কর ব্রত রায় মেধি আই সি সির বিরুদ্ধে সফল অভিযান চলার সন্মান আমিনগাঁও কুমার ভাস্কর বর্মন প্যারেড গ্রাউন্ডত অনুষ্ঠিত গণরাজ্য দিবসের অংশগ্রহণ মন্ত্রী কেশ মহতর কামরূপ প্রশাসনের উদ্যোগত অনুষ্ঠিত হয়েছে গণরাজ্য দিবস মঙ্গলদৈ কাছাৰী ময়দানত দৰং জিলা প্রশাসনের উদ্যোগত ৭৫ গণরাজ্য দিবসের অংশগ্রহণ করেছে বিত্ত আর সমাজ কল্যাণ বিভাগের মন্ত্রী অজন তানিয়ে এবার কাছাৰী ময়দানের পরিবর্তে যোরহাট সরকারি উচ্চতর মাধ্যমিক বাহুমুখী বালক বিদ্যালয় খেলপথার পালন করা হয় গণরাজ্য দিবস যোরহাটের গণরাজ্য দিবসের অংশগ্রহণ করে মন্ত্রী অতুল বরায় শিলচরক আরক্ষী প্যারেড গ্রাউন্ডত গণরাজ্য দিবস পালন গণরাজ্য দিবসের পতাকা উন্মোচন করে মন্ত্রী পরিমল চক্রবর্তী ধুবুরী জেলা প্রশাসনের উদ্যোগত পালন গণরাজ্য দিবস ধুবুরীর রাজা প্রভাত চন্দ্র বড়া খেলপথার পতাকা উন্মোচন করে মন্ত্রী চন্দ্রমোহন পাটোয়ারী গোলাঘাটের সমন্বয়ের ক্ষেত্রে ৭৫ গণরাজ্য দিবসের পতাকা উন্মোচন করে মন্ত্রী জয়ন্তমালা বড়াই গোলাঘাট জেলা প্রশাসনের উদ্যোগত উলহ মালহে পালন করা হয়েছে দেশের ৭৫ গণরাজ্য দিবস শিবসাগর বোর্ডিং খেলপথার ৭৫ গণরাজ্য দিবস উদযাপন জেলা প্রশাসনের উদ্যোগত উদযাপন গণরাজ্য দিবস উপস্থিত থাকে মন্ত্রী চন্দ্র কিষাণ তিনিচুকীয়ার বরগুড়িস্থিত ঔদ্যোগিক কারিকরী প্রশিক্ষণের খেলপথারত তিনিচুকীয়া জেলা প্রশাসনের উদ্যোগত ৭৫ গণরাজ্য দিবস রাষ্ট্রীয় পতাকা উন্মোচন শিক্ষামন্ত্রী ডাক্তার অনুজ বেগুৰ মৰিগাঁও গণরাজ্য দিবস পালন মৰিগাঁও চহৰৰ তৰুণৰাম ফুকন খেলপথাৰ আয়োজিত অনুষ্ঠানত অংশ লৈ মন্ত্রী পীযূষ হাজৰিকাই ৰাষ্ট্ৰীয় পতাকা উন্মোচন কৰে গণরাজ্য দিবসৰ ডিব্ৰুগড় কাৰ্যসূচীত অংশগ্ৰহণ মন্ত্রী ৰঞ্জিত কুমাৰ দাসৰ খনিকৰ খেলপথাৰত জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হয় দেশৰ ৭৫ গণৰাজ্য দিবস বঙাইগাঁও গণরাজ্য দিবসত মন্ত্রী অশোক সিংহালৰ অংশগ্ৰহণ জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত গণরাজ্য দিবসত তিৰংগা উন্মোচন মন্ত্রী অশোক সিংহালৰ মাজুলী জিলা প্রশাসনের উদ্যোগত গড়মূরর কছাৰী ময়দানত গণরাজ্য দিবস উদযাপন রাষ্ট্রীয় পতাকা উন্মোচন করে মন্ত্রী বিমল বরাই ভারতবাসীলৈ গণরাজ্য দিবসের শুভেচ্ছা জানালে অস্ট্রেলিয়ার প্রধানমন্ত্রী প্রধানমন্ত্রী এন্টনি আলবানিজিয়ে টুইট যোগে শুভেচ্ছা জানায় কয় যে এই দিনবুরতে বন্ধুত্বর গভীরতা উদযাপনের সুযোগ পাওয়া যায় জাপানের ভারতীয় দূতাবাসত গণরাজ্য দিবস পালন রাষ্ট্রদূত সি বি জর্জে তিরঙ্গা পতাকা উন্মোচন করে রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে রাষ্ট্রক সম্বোধি ভাষণ প্রদান অযোধ্যার গণরাজ্য দিবসত রামলালার প্রতীকপদ প্রতীকপদত প্রদর্শন করা হয় ভগবান রামের শৈশবর রূপ প্রতীকপদত সংযুক্ত হয় ২২ জানুয়ারীর প্রাণ প্রতিষ্ঠা পর্ব ভারত চীন সীমান্ত গণরাজ্য দিবস উদযাপন করলে আই টি বি পির জওয়ানসকলে বরফ আবৃত অঞ্চল গণরাজ্য দিবস পালন করে শেয়ার করলে ভিডিও দেশবাসীক জানালে গণরাজ্য দিবসের শুভেচ্ছা গণরাজ্য দিবসত চর্চিত মণিপুরের নারী শক্তি পুনের চর্চালে ৫ বছরের ইমা কেইথেল বজার সম্পূর্ণরূপে মহিলার দ্বারা পরিচালিত হয় বজারখন রামৰ ভাও লোৱা শিল্পীৰ চৰণ স্পৰ্শ কৰিলে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী এম এল খট্টৰে ৰাজ্যখনৰ কৰ্ণালত অনুষ্ঠিত গণৰাজ্য দিৱসত দেখা কৰিলে মিশ্ৰ শিল্পীগৰাকীৰ প্ৰদৰ্শনত আপ্লুত হৈ চৰকাৰী প্ৰটকল ভংগ কৰিলে মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰীয় মন্ত্ৰীসকলেও নিজ নিজ আৱাসসমূহত পালন কৰিলে গণৰাজ্য দিৱস নিজৰ চৰকাৰী আৱাসত গণৰাজ্য দিৱসৰ পতাকা উন্মোচন কৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে নিজৰ চৰকাৰী আৱাসত পুৱাই উন্মোচন কৰিলে ৰাষ্ট্ৰীয় পতাকা উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত ৭৫ গণৰাজ্য দিৱস অনুষ্ঠানৰ অংশ লৈ ৰাষ্ট্ৰীয় পতাকা উন্মোচন কৰিলে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে অৰুণাচল প্ৰদেশৰ গণৰাজ্য দিৱস পালন গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি টাৱাঙত ছাত্ৰ ছাত্ৰী আৰু শিল্পীসকলে পৰিৱেশন কৰে সাংস্কৃতিক অনুষ্ঠান নাগপুৰত ৭৫ গণৰাজ্য দিৱস পালন নাগপুৰস্থিত আৰ এছ এছৰ মুখ্য কাৰ্যালয়ত ৰাষ্ট্ৰীয় পতাকা উন্মোচন কৰিলে আৰ এছ এছৰ মুৰব্বী মহন্ত তেল ডিপুত বিনামূলীয়াকৈ বিতৰণ হেলমেট গণৰাজ্য দিৱস উপলক্ষে মৰিগাঁও জিলাৰ মৈয়াবাৰীৰ এটা তেল ডিপুৰ বিশেষ পদক্ষেপ ৫০ টকাৰ তেল লোৱা গ্ৰাহককো ফ্ৰীতে দিলে হেলমেট মহানগৰীৰ বশিষ্ঠস্থিত ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত গণৰাজ্য দিৱস গণৰাজ্য দিৱসৰ পতাকা উন্মোচন ৰাষ্ট্ৰীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ
Guwahati High Court or Bakurito, Japan Grahul, Gonova Jodiba, Tiranga, Pataka, Musana Pisar, Musana Rago Hongotraki, Unusita Hol, Vipino, Hanskitic Honestan. Gonova Jodiba Horagon Hongotraki, New Stadium Opera, Bahir Grahul at Bihal Cycle Rally, Youth Journalist Association of Dubot Uliwa Hoy Cycle Rally. Gonova Jodiba Hopoloka, Colacator, Silu Tiranga, Kipak Unustan, Vipino, Onat Astromor, Astrataka, Concon, Rasoli Hokola, Mazo, Strangon, Persuita, Unusita Hobby, Unustan. গণৰাজ্য দিবস উপলক্ষে শিৱসাগৰত সজাগতামূলক চাইকেল ৰেলী উলিওৱা হয়। স্বাস্থ্য সজাগতা আৰু পৰিৱেশ সজাগতাক মূল মন্ত্ৰ হিচাপে লৈ শিৱসাগৰ চহৰৰ পৰা চাইকেল ৰেলী উলিয়াই কীৰ্তিচিহ্নসমূহ পৰিভ্ৰমণ কৰে বহুসংখ্যক যুৱক যুৱতীয়ে। গণৰাজ্য দিবসৰ দিনা পথিকৰ ব্যতিক্ৰমী অনুষ্ঠান মহানগৰীৰ লগতে যোৰহাটৰ কেইবাখনো শ্মশান কৰ্মীক সমৰ্ধনা অনুষ্ঠান গুৱাহাটীৰ বুধনা নৱগ্ৰহ আৰু বশিষ্ঠ শ্মশানৰ কৰ্মীসকলক জনোৱা হ'ল সমৰ্ধনা। মহানগৰীৰ বেটকুছিত স্থিত জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়তো পালন কৰা হ'ল গণৰাজ্য দিৱস। সহকাৰী আয়ুক্ত গৌতম দাসে উন্মোচন কৰিলে ৰাষ্ট্ৰীয় পতাকা। কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ খেলপথাৰত বিটিচি প্ৰধান প্ৰমোদ বড়োৰ 75সংখ্যক গণতন্ত্ৰ দিৱসৰ পতাকা উন্মোচন। দুধনৈ ৰাভা আসন ছাত্ৰ শাসিত পৰিষদৰ উদ্যোগত 75সংখ্যক গণৰাজ্য দিৱস পালন কৰা হয়। দুধনৈ ৰাজহুৱা খেলপথাৰত ৰাষ্ট্ৰীয় পতাকা উন্মোচন কৰে ৰাভা আসন ছাত্ৰ শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিষদ টংকেশ্বৰ ৰাভা। গোসাইগ সরকারিভাবে উদযাপন 75সংখ্যক গণরাজ্য দিবস রাষ্ট্রীয় পতাকা উন্মোচন করে মহকুমা ডিপুটি আরণ্য শইকীয়া। হাফলং এন এল ডি স্টেডিয়ামত 75সংখ্যক গণরাজ্য দিবস উদযাপন তিরঙ্গা পতাকা উন্মোচন করলে ডিমা হাসাও ছাত্র সাহিত্য পরিষদের নবনির্বাচিত সিইএম দেবুলাল কারলুসাই। দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসনৰ উদ্যোগত হাটকিঙিমাৰী মহাবিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত গণৰাজ্য দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন করলে জিলা আয়ুক্ত রাহুল কুমার গুপ্তাই। বিশ্বনাথ জিলাত 75সংখ্যক গণৰাজ্য দিৱস পালন ৰাষ্ট্ৰীয় পতাকা উন্মোচন জিলা আয়ুক্ত ডক্টৰ নিহা য়াদৱৰ। ৰহা উলহ মালহেৰে পালন দেশৰ 75সংখ্যক গণৰাজ্য দিৱস। গণৰাজ্য দিৱসত পতাকা উন্মোচন কৰিলে ৰহা ৰাজচক্ৰ চক্ৰ বিষয়া সুপ্ৰভা ৰয়। হাজোত গণৰাজ্য দিৱস পালন হাজো প্ৰশাসনৰ উদ্যোগত হাজো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন গণৰাজ্য দিৱস। পতাকা উন্মোচন কৰে চক্ৰ বিষয়া আফ্ৰিন হুছেইনে। পলাশৰী ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত 75সংখ্যক গণৰাজ্য দিৱস পালন চক্ৰ বিষয়া হিমাদ্ৰী বৰাই উন্মোচন কৰিলে ৰাষ্ট্ৰীয় পতাকা। প্ৰদৰ্শন কৰা হ'ল ভিন্ন সাংস্কৃতিক অনুষ্ঠান। চৰাইদেউ জিলাৰ সদৰ পোনাৰীত 75সংখ্যক গণৰাজ্য দিৱস উলহ মালহেৰে উদযাপন। পোনাৰীৰ ৰাজহুৱা খেলপথাৰত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে চৰাইদেউ জিলাৰ আয়ুক্ত নিবেদন দাস পাটোৱাৰী। বোকাখাট ৰাজহুৱা খেলপথাৰত গণৰাজ্য দিৱস। গণৰাজ্য দিৱসত ৰাষ্ট্ৰীয় পতাকা উন্মোচন বোকাখাট উপজিলাৰ অতিৰিক্ত জিলা আয়ুক্ত চিমি কাৰণে। প্ৰধানমন্ত্ৰী মোদীৰ সৈতে ফ্ৰান্সৰ ৰাষ্ট্ৰপতিৰ ছেলফি। ৰাজস্থানৰ জয়পুৰ ভ্ৰমণৰ সময়ছোৱাতে ছেলফিৰ জৰিয়তে অন্তৰংগ মুহূৰ্ত আবদ্ধ কৰিলে দুই ৰাষ্ট্ৰপ্ৰধানে। ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰক ইউ পি আই ব্যৱস্থাৰ বিষয়ে বুজাই দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ৰাজস্থানৰ জয়পুৰ ভ্ৰমণৰ সময়ছোৱাত দেখা গ'ল এই দৃশ্য। 9 কোটি মার্কিন ডলারত আং সাং সু কিৰ ঘর নিলামৰ বাবে সাজু হৈছে মিয়ানমাৰৰ যুদ্ধা চৰকাৰ। মিয়ানমাৰৰ ব্যৱসায়িক মহানগৰ ৰেংগুনত থকা সু কিৰ ঘৰটো নিলামৰ বাবে সামৰিক শাসক যুদ্ধা চৰকাৰে ধাৰ্য কৰিছে ভাৰতীয় মুদ্ৰা হিচাপত 748,27,000 টকা। তুৰ্কীৰ সামৰিক বিমানৰ জৰুৰীকালীন অৱতৰণ কাৰিকৰী বিজুতিৰ বাবে মধ্য তুৰ্কীৰ কাইছেৰি 12 নং এয়াৰ ট্ৰান্সপৰ্ট বিছ কমাণ্ডত জৰুৰীকালীন অৱতৰণ কৰোৱা হ'ল বিমানখন। ৰুটিন ট্ৰেইনিং ফ্লাইটৰ সময়ছোৱাতে এই বিজুতি। গোসাইগাঁও ষ্টেচনৰ সমীপৰ ৰেলৰ খুন্দাত এজন নিহত। নিহত লোকজন হৈছে গোসাইগাঁৱৰ পদ্মপুখুৰী গাঁৱৰ পাতাৰু শেখ। ৰেলপথ অতিক্ৰম কৰিবলৈ লওঁতেই অঘটন। গণৰাজ্য দিৱসৰ দিনা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ বিৰুদ্ধে সৰব হ'ল মন্ত্ৰী অশোক সিনহাল। 60 বছৰীয়া অন্যায়ৰ বাবে ৰাহুল গান্ধীয়ে দেশবাসীক আঁঠু কাঢ়ি ক্ষমা খুজিব লাগে বুলি দাবী মন্ত্ৰীজনৰ। গোলাঘাটৰ বুঢ়াগাঁৱৰ হত্যাকাণ্ডক কেন্দ্ৰ কৰি তদন্ত অব্যাহত ৰাখিছে চি আই ডিয়ে। এতিয়া ৰহস্যৰ আৱৰ্তত অৱসৰপ্ৰাপ্ত স্বাস্থ্য বিভাগৰ কৰ্মচাৰী কুশেশ্বৰ গগৈৰ হত্যাকাণ্ড 23 জানুৱাৰী নিশা সংঘটিত হৈছিল এই হত্যাকাণ্ড। ৰহস্যজনক স্থিতিত এ পি এছ চি কেলেংকাৰী তদন্ত। এছ আই টিয়ে গ্ৰেপ্তাৰ কৰা ইজনৰ পিছত কিজন অভিযুক্ত লাভ কৰিছে জামিন। উপযুক্ত তথ্য প্ৰমাণৰ পিছতো মুক্ত আকাশৰ তলত দুৰ্নীতিগ্ৰস্ত বিষয়া। গণৰাজ্য দিৱসৰ দিনাই অমৃতসৰত জব্দ কৰা হৈছে সন্দেহজনক ড্ৰোন। বি এছ এফে প্ৰত্যক্ষ কৰিলে ড্ৰোনখন। ৰৰানৱালা খুৰ্দৰ সমীপৰ এখন খেতিপথাৰত উদ্ধাৰ কৰা হ'ল ড্ৰোনখন। অসম অৰুণাচল সীমান্তৰ ভালুকপুঙত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ গাঁজা।
আৰক্ষী জালত পৰিছে এটা সৰবৰাহকাৰী দ্বিতীয় সৰবৰাহকাৰীটো আব্দুল হাকিম অৰুণাচলৰ পৰা গাঞ্জা সৰবৰাহৰ সন্দেহ কৰা হৈছে মহানগৰীৰ হাতগাঁও অঞ্চলত ড্ৰাইজে কৰিছে ভিৰ পূজ্যনগৰত এটা বিশেষ স্থানত থকা এটা গাঁতক লৈ ড্ৰাইজৰ মাজত কৌতুহল গাঁতটোৰ পৰা অহৰহ গেছ নিৰ্গত হৈ আছে নিপহৰা নলবাৰী এগৰাকী যুৱতী মাতৃ গ'ল পৰপুৰুষলৈ ভাতৃ ঢুকোৱাৰ এমাহ পিছতে ঢুকাল পিতৃও দিন হাজিৰা কৰি পিতৃয়ে পোহপাল দিছিল পৰিয়ালটো পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বাইক ৰেলীৰ সামৰণি পৰিছে বৃহস্পতিবাৰে সন্ধিয়া শিলচৰত সামৰণি পৰে সজাগতামূলক বাইক ৰেলীৰ পথ সজাগতাৰ উদ্দেশ্যে মন্ত্ৰীজনে 35খন জিলাত অতিক্ৰম কৰিছে 5000 কিলোমিটাৰ বাট গণৰাজ্য দিৱসৰ দিনা পুনৰ চৰ্চাত গহপুৰৰ গোপাল নাগ বিশেষভাৱে সক্ষম হৈও গোপালে কঠোৰ পৰিশ্ৰমেৰে পদ্ধতিগতভাৱে কৰি আহিছে কৃষি কাৰ্য বিশ্বনাথ জিলা প্ৰশাসনে প্ৰদান কৰিলে বিশেষ সন্মান সৰুপথাৰ সমষ্টিৰ বৰপথাৰত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ঐতিহাসিক দুৱৰণি শিৱ মন্দিৰ পৰিদৰ্শন কৰাৰ লগতে সেৱালয় মন্ত্ৰীগৰাকীয়ে টেঙানি আলিচিঙাস্থিত সূৰ্য মন্দিৰত উপস্থিত হৈ পুৰাতত্ব বিভাগে সংৰক্ষণ কৰি ৰখা পৌৰাণিক কীৰ্তিচিহ্নসমূহ পৰিদৰ্শন কৰে মুক্তিৰ প্ৰথম দিনটোতে ফাইটাৰৰ চমক ঋতিক ৰোশন আৰু দীপিকা পাডুকনে অভিনীত কৰা ফাইটাৰৰ ভাৰতত মুকলি দিনটোতে 22 কোটি টকা উপাৰ্জন কৰিছে যোৰহাট আৰক্ষীৰ পুনৰ গু সৰবৰাহৰ বিৰুদ্ধে অভিযান অব্যাহত আছে উদ্ধাৰ কৰা হৈছে 8টাকৈ গুধন আটক হৈছে 2 সৰবৰাহকাৰী যোৰহাট আৰক্ষীৰ গোপন সূত্ৰৰ পম খেদি চলোৱা অভিযানত এখন মিনি ট্ৰাকেৰে অবৈধভাৱে সৰবৰাহ কৰা অৱস্থাত জব্দ কৰা হৈছে গুধনসমূহ AS02CC3558 নম্বৰৰ বাহনখনেৰে নগাঁৱৰ পৰা বনিহাটলৈ সৰবৰাহ কৰা হৈছিল গুধনসমূহ দুটা 2 সৰবৰাহকাৰী নগাঁৱৰ চাইফুল ইছলাম আৰু গুলজাৰ হুছেইন ঘটনা সন্দৰ্ভত যোৰহাট আৰক্ষীৰ অভিযান আৰম্ভ আজি শোণিতপুৰলৈ যাব মুখ্যমন্ত্ৰী নিশা 9 বজাত কন্যাকা বুকুমুখী পামত উপস্থিত হ'ব নিশা 9:30 বজাত কন্যাকা বুকুমুখী পামত জিম আৰু যোগ কেন্দ্ৰ মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে কন্যাকাতে নিশাটো কটাব মুখ্যমন্ত্ৰী শনিবাৰে পুৱা 11 বজাত চৌকী ঘাটত প্ৰস্তাৱিত তেজপুৰ চৰকাৰী আইন মহাবিদ্যালয়ৰ ভূমিত উপস্থিত হ'ব অংশ ল'ব ৰাজহুৱা সভাত নাগালেণ্ডৰ কয়লা খনিত মৃত্যু হোৱা লোকৰ খবৰ ল'বলৈ আহিব অসম চৰকাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ লগতে সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন মৃত লোকসকলৰ উচিত তদন্তৰ লগতে পৰিয়াললৈ আৰ্থিক সাহায্যৰ দাবী আমচু ফিলজিয়া তেজপুৰত গণৰাজ্য দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি অসম চৰকাৰৰ হস্ততাঁত বস্ত্ৰশিল্প আৰু ভৈয়াম জনজাতি উন্নয়ন দপ্তৰৰ মন্ত্ৰী উৰ্খাও বৰা ব্ৰহ্মই আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক অসমৰ উন্নয়নৰ স্বাৰ্থত আলোচনালৈ আহ্বান জনায় মহানগৰীৰ নুনমাটিস্থিত নুৰনগৰ হাফিজিয়া মাদ্ৰাছাৰ গণৰাজ্য দিৱস পতাকা উন্মোচন কৰে 57 নম্বৰ ৱাৰ্ডৰ পাৰিষদ কবিতা শৰ্মাই মহানগৰ পাঞ্জাবাৰীস্থিত মঞ্জুশ্ৰী এপাৰ্টমেণ্টত আৱাসীসকলে 75তম গণৰাজ্য দিৱস উদযাপন কৰে এপাৰ্টমেণ্টৰ শিশুসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা আৰু খেল ধেমালি অনুষ্ঠিত হয় উত্তৰ গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে উদযাপিত হৈছে গণৰাজ্য দিৱস উত্তৰ গুৱাহাটীৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত দেশৰ 75তম গণতন্ত্ৰ দিৱসৰ পতাকা উত্তোলন কৰিলে চিকিৎসক চি এম ডি ছফিকুল হকে আৰু ইয়াৰ লগতে দ্ৰুত সংবাদ বিদায় লৈছো নমস্কাৰ